গুরুত্বপূর্ণ খবর যি সকল লোকে সরকারি চাকরি লাভৰ বাবে প্রস্তুতি চলাই আছে তেখেত সকলৰ বাবে এই হু খবৰটো কিয়নো এপিডিএছএলত এতিয়া পদ খালি হৈছে আৰু শীঘ্ৰে কৰক আবেদন আৰু কেনেদৰে কিমানটা পদ উলাইছে কোড কেনেদৰে আবেদন কৰিব কি অহতাৰ প্ৰয়োজন হ'ব আবেদনৰ তাৰিখ বা অন্তিম তাৰিখ কি কেতিয়া ধাৰ্য কৰি দিয়া হৈছে আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম এপিডিএছএলত খালি হৈছে অর্ধ শতাধিক পদ আৰু যিসকল নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলৰ বাবে জৰুৰী খবৰ 69টা সহকাৰী হিচাপ বিষয়া পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে আৰু 69টা খালী পদৰ বাবে প্ৰাৰ্থী বিচাৰি বিজ্ঞাপন এতিয়া অসম লোকসেৱা আয়োগৰ যোগ্য স্নাতক ডিগ্ৰীধাৰী প্ৰাৰ্থী আবেদন কৰিব পাৰিব 69টাৰ পদৰ বাবে আৰু ন্যূনতম 55% নম্বৰৰে স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীয়ে কৰিব পাৰিব আবেদন 55 মার্কস আপনার হব লাগিব ডিগ্রিত ওবিসি এসসি এসটি প্রার্থীর বাবে সংরক্ষিত পদরও ব্যবস্থা করা হয়েছে আর 21-এর পর 38 বছর বয়স হব লাগিব আবেদনকারীর বয়স আর বয়সের ক্ষেত্রে রেহাই লাভ করব সংরক্ষিত শ্রেণীর প্রার্থীয়ে আর 14 জুলাইর ভিতর যোগ্য প্রার্থী করব লাগিব আবেদন 14 জুলাই অন্তিম তারিখ ধার্য করে দিয়া হয়েছে www.apsc.neet.in এই ওয়েবসাইটটো গৈ জানিব পাৰিব পদৰ সবিশেষ পুনৰবালৈ কৈছো এপিডিএছএলত খালি হৈছে অৰ্ধ শতাধিক পদ আৰু গতিকে যি সকল লোকে চৰকাৰী চাকৰি লাভৰ বাবে প্ৰস্তুতি চলাই আছে তেখেতসকলৰ বাবে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ জৰুৰী খবৰ 69টাৰ সহকাৰী হিচাপ বিষয়া পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে 69টাৰ খালী পদৰ বাবে প্ৰাৰ্থী বিচাৰি বিজ্ঞাপন এতিয়া অসম লোকসেৱা আয়োগৰ আৰু যোগ্য স্নাতক ডিগ্ৰীধাৰী প্ৰাৰ্থী আবেদন কৰিব পাৰিব এই 69টাৰ পদৰ বাবে য'ত এছিষ্টেণ্ট একাউণ্ট অফিচাৰৰ বাবে মুকলি কৰা হৈছে ন্যূনতম 55% নম্বৰৰে স্নাতক উত্তীৰ্ণ হ'ব লাগিব আৰু তেতিয়াহে প্ৰাৰ্থীগৰাকী আবেদনৰ বাবে যোগ্য হ'ব অ' বি চি এছ চি এছ টিৰ বাবেও সংৰক্ষিত পদৰ ব্যৱস্থা কৰা হৈছে আৰু 21-ৰ পৰা 38 বছৰ হ'ব লাগিব আবেদনকাৰী বয়স 21-ৰ পৰা 38 বছৰ হ'ব লাগিব লগতে বয়সৰ ক্ষেত্ৰত ৰেহাই লাভ কৰিব সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীয়ে এটা ডাঙৰ খবৰ কোড কেনেদৰে আবেদন কৰিব সবিস্তাৰে জানিবৰ বাবে আপুনি এপিএছচি ৱেবছাইটত যাব লাগিব 14 জুলাইৰ ভিতৰত যোগ্য প্ৰাৰ্থীয়ে কৰিব লাগিব আবেদন www.apsc.neet.in এই ৱেবছাইটত গৈ সবিস্তাৰে অধিক তথ্য লাভ কৰিব পাৰিব পুনৰবালক উল্লেখ কৰিছোঁ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলে যিসকলে চৰকাৰী চাকৰি লাভৰ বাবে দীৰ্ঘ দিনৰ পৰা প্ৰস্তুতি চলাই আছে তেখেতসকলৰ বাবে সুখবৰ বা জৰুৰী খবৰ আবেদন কৰিব পাৰিব চৰকাৰী চাকৰি বিজ্ঞাপন প্ৰকাশ কৰা হৈছে এপিডিএছএলত বা শক্তি বিভাগত খালী হৈছে 69টাৰ পদ অৰ্ধ শতাধিক পদৰ বিজ্ঞাপন মুকলি কৰিছে এতিয়া এপিএছচিয়ে আৰু অসম লোকসেৱা আয়োগে কণ্ডাক্ট কৰিব এই পৰীক্ষাটো নিৰ্বাচনী বা এই নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জানিব পৰা গৈছে য'ত www.apsc.neet.in এই ৱেবছাইটত আপুনি সবিস্তাৰে সবিশেষ জানিব পাৰিব বয়সৰ ক্ষেত্ৰত ৰেহাই লাভ কৰিব সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীয়ে 21-ৰ পৰা 38 বছৰ বয়স হ'ব লাগিব আবেদনকাৰীৰ অ' বি চি এছ চি এছ টি প্ৰাৰ্থীৰ বাবে সংৰক্ষিত পদৰ ব্যৱস্থা কৰা হৈছে ন্যূনতম 55% আপুনি ডিগ্ৰীত স্ক'ৰ কৰিব লাগিব আপুনি ডিগ্ৰীত আপোনাৰ ডিগ্ৰীৰ উত্তীৰ্ণ হাৰ বা পাৰ্চেণ্টেজ হ'ব লাগিব 55 আৰু তেতিয়াহে আপুনি যোগ্য প্ৰাৰ্থী হিচাপে বিবেচিত হ'ব যিকোনো বিভাগৰ আৰ্টছ কমাৰ্চ ছায়েন্স যিকোনো ষ্ট্ৰীমৰ যোগ্য প্ৰাৰ্থীয়ে কৰিব পাৰিব আবেদন আৰু এপিডিএছএলত এনেদৰে এতিয়া খালী হৈছে বা ওলাইছে অৰ্ধ শতাধিক পদ 69টা পদৰ বা সহকাৰী হিচাপ বিষয়া পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে 69টা খালী পদৰ বাবে প্ৰাৰ্থী বিচাৰি এতিয়া বিজ্ঞাপন অসম লোকসেৱা আয়োগৰ যোগ্য স্নাতক ডিগ্ৰীধাৰী প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব এই 69টাৰ পদৰ বাবে আৰু ন্যূনতম 55% নম্বৰৰে স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীয়ে কৰিব পাৰিব আবেদন অ' বি চি এছ চি এছ টিৰ প্ৰাৰ্থীৰ বাবে সংৰক্ষিত পদৰ ব্যৱস্থা কৰা হৈছে 21-ৰ পৰা 38 বছৰ বয়সৰ হ'ব লাগিব আবেদনকাৰী বয়সৰ ক্ষেত্ৰত ৰেহাই লাভ কৰিব সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীয়ে 14 জুলাইৰ ভিতৰত যোগ্য প্ৰাৰ্থীয়ে কৰিব লাগিব আবেদন www.apsc.neet.in এই ৱেবছাইট যোগে জানিব পাৰিব সবিশেষ পুনৰবালৈ কৰিছোঁ এটা ডাঙৰ খবৰ বয়সৰ ক্ষেত্ৰত ৰেহাই লাভ কৰিব সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীয়ে 14 জুলাইৰ ভিতৰত যোগ্য প্ৰাৰ্থীয়ে কৰিব লাগিব আবেদন 14 জুলাই অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া হৈছে 14 জুলাইৰ ভিতৰত আপুনি আবেদন কৰক আৰু তাৰ পাছতেই লাভ কৰক চৰকাৰী চাকৰি এপিএছচিয়ে এবাৰ অনুষ্ঠিত কৰিব এই এপিডিচিএলৰ নিযুক্তি পৰীক্ষা য'ত
অর্ধ শতাধিক অর্থাৎ 69টা পদৰ বাবে বিজ্ঞাপন মুকলি কৰিছে এতিয়া এপিডিসিয়ে এপিএসসিয়ে গতিকে এপিএসসি www.apsc.nic.in এই ওয়েবসাইটত গৈ আমি আপুনি হবিস্তারে জানিব পাৰিব হবিস্তারে তথ্য লাভ কৰিব পাৰিব পুনৰবালে কৰিছো আৰ্ট সায়েন্স কমার্স যিকোনো ষ্ট্ৰিমৰ যুৱক যুৱতীয়ে যোগ্য যুৱক যুৱতীয়ে বা আবেদনকাৰী আবেদন কৰিব পাৰিব আৰু তাৰ পাছতেই যি সকল লোকে এই সরকারি চাকরি লাভের বাবে প্রস্তুতি চলাই আছে দীর্ঘ দিনের পর তেখেতসকলে কৰিব পাৰিব আবেদন উল্লেখ যে অসম শক্তি বিতরণ নিগম লিমিটেড অর্থাৎ এপিডিএসএলত সহকারী হিসাব বিষয়ার 69টার খালি পদ পূরণ করা হব আর এই খালি পদ সমূহৰ বাবে অর্হতা সম্পন্ন প্রার্থী বিচাৰি অসম লোকসেবা আয়োগৰ ফালৰ পৰা বিজ্ঞাপন প্রকাশ কৰা হৈছে আর মুঠ খালি পদৰ ভিতৰত 36টা সংরক্ষণ মুক্ত হওয়ার বিপরীতে 13টা সংরক্ষিত ওবিসি এমওবিসি প্রার্থীর বাবে আর সেইদরে 6টা এসসির বাবে 6টা আদিবাসী আর টিটির বাবে 5টা এসটিপির বাবে 3টা এসটি এইচর বাবে সংরক্ষিত হয়েছে আর মুঠ খালি পদৰ ভিতৰত 20টা আবন্তিত মহিলার প্রার্থীর বাবেও সংরক্ষিত করা হয়েছে আর এইদরে 4টা পদ সুরক্ষা বাহিনীর প্রাক্তন কর্মচারী আর 4টা বিশেষ সক্ষম প্রার্থীর বাবে আবন্তিত আর এই পদসমূহৰ বাবে প্রার্থীর শিক্ষাগত অর্হতা কলা বিজ্ঞান বা বাণিজ্যত ন্যূনতম 55% নম্বর সহ স্নাতক ডিগ্রিধারী হব লাগিব অবশ্যে অনুসূচিত জাতি অনুসূচিত জনজাতি প্রার্থীর ক্ষেত্রে 50% নম্বর প্রাপ্ত হলেও হব আর ইফালে প্রার্থীর কম্পিউটার এপ্লিকেশন কমেও 3 মহীয়া ডিপ্লোমাধারী হওয়ার প্রয়োজন আর প্রার্থীর বয়স যত 21-38 বছৰৰ ভিতৰত হ'ব লাগিব আৰু সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থী হ'লে চৰকাৰী বিধি অনুসৰি বয়স ৰেহাইৰ সুবিধা আছে আৰু প্ৰাৰ্থী অসমৰ স্থায়ী বাসিন্দা হোৱাৰ প্ৰয়োজন অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব প্ৰাৰ্থীগৰাকী আৰু এই পদসমূহৰ বাবে ইচ্ছুক তথা অৰ্হতা সম্পন্ন প্ৰাৰ্থীয়ে অহা 14 জুলাইৰ ভিতৰত পোৱাকৈ আবেদন কৰিব পাৰে আৰু প্ৰাৰ্থীয়ে এই পদসমূহৰ বিপৰীতে শিক্ষাগত অৰ্হতাৰ পৰা আৰম্ভ কৰি যাৱতীয় তথ্য পাতিৰ বাবে বিস্তাৰিতভাৱে জানিবলৈ অসম লোকসেৱা আয়োগৰ ৱেবছাইট www.apsc.nic.in এই ৱেবছাইটত গৈ সহায় ল'ব পাৰে আৰু অসম লোকসেৱা আয়োগৰ অতিৰিক্ত সচিবগৰাকীয়ে উক্ত পদৰ বাবে প্ৰাৰ্থী বিচাৰি এতিয়া বিজ্ঞাপন প্ৰকাশ কৰিছে গতিকে নিবনুৱা যুৱক যুৱতীৰ বাবে এটা অতিকে সুখবৰ শীঘ্ৰেই আবেদন কৰক আৰু তাৰ পাছতে লাভ কৰক চৰকাৰী চাকৰি